বন্ধুসকল এতিয়া এটা ষ্টাইলত নাম লিখা ট্ৰেণ্ডিং চলি আছে হয় বন্ধুসকল মই স্ক্ৰীনত কিছুমান তাৰ ডেমো দিছোঁ হোৱাটছআপ ডিপি হোৱাটছআপ ষ্টেটাছ আজিকালি মানে আমি সঘনাই এআই দেখিবলৈ পাই আছোঁ ফেচবুকতো এনেকৈ ষ্টাইলত নাম লিখাৰ এক ট্ৰেণ্ডিং চলিছে জানো এক অঘোষিত প্ৰতিযোগিতাহে আয়োজিত হৈছে এতিয়া প্ৰশ্ন উদয় হয় মনত যে এইবোৰ কেনেকৈ বনায় বহুতে নাজানে মোক সুধি আছিল কিছুমানে এইবোৰ কেনেকৈ বনায় শিকাইছে কিন্তু ইমান জটিল প্ৰক্ৰিয়াৰে শিকাইছে বহুতে তলামুদাই পোৱা নাই চ' মই কিন্তু আজি আপোনালোকক এনেকুৱা মানে ইমান সহজ প্ৰক্ৰিয়াৰে শিকাম ইমান সহজ ইমান ইজি ইয়াতকৈ আৰু ইজি মেথড নাই ইয়াতকৈ আৰু ইজি মেথড নহ'ব ইমান সহজ প্ৰক্ৰিয়াৰে শিকাম চ' বলক শিকোঁ আমি কেনেকৈ বনাই ষ্টাইলত এইবোৰ জানেই অলপ লেবেল দিব পাৰিব বলক শিকোঁ বলক চ' ফ্ৰেণ্ডছ আপোনালোকে এনেকুৱা ষ্টাইলত নাম লিখিবলৈ হ'লে তিনিটা এপ্লিকেশ্যন ডাউনলোড কৰি ল'ব লাগিব এই তিনিটা এপ্লিকেশ্যন দেখিবলৈ পাইছে স্ক্ৰীনত আৰু এই তিনিটা এপ্লিকেশ্যনৰ লিংক মই এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত দি দিম তাৰ পৰা ডাউনলোড কৰি ল'ব চ' এট ফাৰ্ষ্ট আপোনালোকে কাইনমাষ্টাৰ অ'পেন কৰিব প্ৰথম কাম আমি কৰিম কাইনমাষ্টাৰ অ'পেন কৰাৰ পিছত এনেকুৱাকৈ প্লাছ আইকনত ক্লিক কৰিব এমটি প্ৰজেক্টত ক্লিক কৰিব এমটি প্ৰজেক্ট ক্লিক কৰাৰ পিছত মিডিয়া অপশ্যনটো ক্লিক কৰি যিকোনো এখন বেকগ্ৰাউণ্ড চিলেক্ট কৰি ল'ব ফৰ এক্সাম্পল আমি ব্লেক বেকগ্ৰাউণ্ডখন চিলেক্ট কৰি ল'লোঁ তাৰপাছত আপোনালোকে লেয়াৰ অপশ্যনটো ক্লিক কৰিব আৰু টেক্সট অপশ্যনটো ক্লিক কৰি যিকোনো এটা নাম লিখি ল'ব আমি এতিয়া কি লিখিম অসমীয়াতো লিখিব পাৰে আপোনালোকে বা ইংলিছতো লিখিব পাৰে আমি কি লিখিম বাৰু মই অসমীয়াতে লিখিলোঁ বাৰু অসমীয়াতে মই কি লিখিলোঁ এনেকুৱাকৈ অংকুৰ বুলি লিখিলোঁ অ'কে চ' অংকুৰ বুলি লিখি লোৱাৰ পাছত আপোনালোকে কি কৰিব ইয়াত দেখিবলৈ পাইছে যে এই অপশ্যনটোত যোৱাৰ পাছত আপোনালোকে বিভিন্ন ধৰণৰ ইয়াতে ফণ্ট দেখিব ইয়াত দেখিবলৈ পাইছে প্ৰথমটো ফণ্ট কেনেকৈ মানে এইবোৰ হৈছে আখৰৰ ডিজাইন এনেকুৱাকৈ আপোনালোকে আখৰৰ ডিজাইন দিব পাৰে বহুত আছে এনেকুৱাকৈ বহুকেইটা আছে 10টা 12টাৰ বেছি আছে আপোনালোকে গৈ চাব পাৰে বাট আপোনালোকে এইবোৰ ট্ৰাই নকৰিব একদম চিধা যাব একদম তলৰটো ইয়াত দেখিবলৈ পাইছে চৰ্চ মিল এইটোত আপোনালোকে ক্লিক কৰি দিব এইটো ক্লিক কৰি দিয়াৰ পিছত এই ৰাইট অপশ্যনটো ক্লিক কৰি দিব ৰাইট অপশ্যনটো ক্লিক কৰি দিয়াৰ পিছত হৈ যাব এনেকৈ দেখিবলৈ পাইছে আপোনালোকে এইটোৱে ট্ৰেণ্ডিং চলি আছে এইটো ডিজাইনতে চবেই যিহেতু বনাই আছে আপোনালোকেও বনাওক আপোনালোকেও ভাল ৰেছপন্স পাব তাৰপাছত কি কৰক এই ব্লেক বেকগ্ৰাউণ্ডটোত চিলেক্ট কৰি দিয়ক দেন আপোনালোকে এইটো অপশ্যনত যাওক তাৰপাছত কেপচাৰ এণ্ড ছেভ এড প্লে হেড অপশ্যনটো ক্লিক কৰি দিয়ক আপোনালোকৰ এই ফটোখন ছেভ হৈ যাব আপোনাৰ গেলাৰীত তাৰপাছত চিধাই যাওক পিক্সাৰ্ট অ'পেন কৰক অলপ লোডিং ল'ব বাৰু তাৰপাছত এনেকুৱা কিছুমান ইণ্টাৰফেচ দেখা পাব প্লাছ আইকনটোত এনেকৈ ক্লিক কৰি দিয়ক আৰু যিটো মই অংকুৰ ইয়াত দেখিবলৈ পাইছে অংকুৰ এইটো আচলতে চিলেক্ট কৰি লওক ইয়াত ফটো অপশ্যনটো ক্লিক কৰক তাৰপাছত মই আপোনালোকক এটা মই ইমেজ ডেছক্ৰিপশ্যনত দিম এটা ইমেজৰ লিংক আপোনালোকক ডেছক্ৰিপশ্যনত দিম আপোনালোকে তাৰ পৰা যাই ডাউনলোড কৰি ল'ব তাৰ পৰা গৈ ডাউনলোড কৰি ল'ব এই ভিডিঅ'টোৰ এণ্ডত ইয়াত দেখিবলৈ পাইছে এইটো ইমেজৰ কথাই কৈছোঁ মই এইটো ইমেজৰ কথা তাৰপাছত আপোনালোকে এই বেণ্ড নামৰ অপশ্যনটো যাব বেণ্ড নামৰ অপশ্যনটোত গৈ সেইটো ক্লিক কৰি মাল্টিপ্লাই অপশ্যনটো ক্লিক কৰি দিব এনেকুৱাকৈ আহি যাব আহি যোৱাৰ পাছত ৰাইট অপশ্যনটো ক্লিক কৰি দিব আৰু ৰাইট ছাইডৰ কৰ্নাৰত থকা অপশ্যনটো ক্লিক কৰি শ্বেয়াৰত ক্লিক কৰি এইটো গেলাৰীত ছেভ কৰি দিব তাৰপাছত আপোনালোকে যাব পিক্সেল লেবত যাব গৈ পেলাই পিক্সেল লেবত যাব পিক্সেল লেবত গৈ এনেকুৱা এটা ইণ্টাৰফেচ শ্ব' কৰিব তাৰপিছত ডিলেট অপশ্যনটোত গৈ এই নামটো ডিলেট কৰি দিব দেন এই প্লাছ আইকনটো ক্লিক কৰি ফৰ্ম গেলাৰীত ক্লিক কৰি এটা বেকগ্ৰাউণ্ড ল'ব আপোনালোকে মই এই বেকগ্ৰাউণ্ডটোৰ লিংকটো মই ডেছক্ৰিপশ্যনত দি দিম এই ভিডিঅ'টোৰ গৈ চাই ল'ব সকলোখিনি মই ডেছক্ৰিপশ্যনত দি দিম যি ইয়াত কামত লাগে মানে যিখিনি এনেকুৱাকৈ ল'ব তাৰপাছত এইটো অপশ্যনত ক্লিক কৰিব দেন এইটো আকৌ এইটো ওকে
মানে এইটো লক হৈ গ'ল এই ইমেজটো আকৌ আগৰ প্ৰচেছ কৰিব প্লাছ এইখনত ক্লিক কৰিব ফ্ৰম গেলাৰীত ক্লিক কৰিব ফ্ৰম গেলাৰীত ক্লিক কৰাৰ পাছত আপোনালোকে যিটো মানে পিকচাৰ্টত ডাউনলোড কৰিছিলে পিকচাৰ্টৰ পৰা সেইটো ইমেজ সিলেক্ট কৰি ল'ব সিলেক্ট কৰি লোৱাৰ পাছত আপোনালোকে এই অপশ্যনটোত যাব এই অপশ্যনটোত যোৱাৰ পাছত আপোনালোকে ইৰেজ কালাৰত ক্লিক কৰিব ক্লিক কৰাৰ পাছত এইটো এনেবল কৰি দিব আৰু ইয়াত গৈ আপোনালোকে ব্লেক কালাৰটো চুজ কৰি দিব তাৰমানে এইটো ইৰেজ কৰে বেকগ্ৰাউণ্ডটো আচলতে নোহোৱা কৰে কোনটো বেকগ্ৰাউণ্ড নোহোৱা কৰিব আপোনালোকে যদি গ্ৰীণ বেকগ্ৰাউণ্ড লৈছে আপোনালোকে গ্ৰীণটো নোহোৱা কৰিব লাগিব যদি ৰেড লৈছে ৰেড নোহোৱা কৰিব লাগিব বাট মই ব্লেক বেকগ্ৰাউণ্ড লৈছিলোঁ কাইনমাষ্টাৰত চ' মই ব্লেকটো চিলেক্ট কৰি দিম আৰু এতিয়া ব্লেকটো নোহোৱা কৰিম এক মিনিট তো আপোনালোকে গম নাপালে বোধ মই আৰু এবাৰ কৰি দিছোঁ এনেবেলত ক্লিক কৰিছোঁ চ' এনেকৈ হৈ যাব এনেবেল কৰি দিয়াৰ পাছত হৈ যাব তাৰপিছত ৰাইট অপশ্যনত ক্লিক কৰিব তাৰপিছত ইয়াতে বহুত অপশ্যন আছে আপোনালোকে চেক কৰি ল'ব নিজে 3D শেপ নামৰ অপশ্যন আছে সেইটো এনেবেল কৰি দিব পাৰে এনেবেল কৰিয়ে দিব এইটো তাৰপাছত এইটো শ্বেড অপশ্যনটো তেনেকৈ এনেবেল কৰি দিব কিন্তু এটা আপোনালোকে অপশ্যন এনেবেল কৰিবই নাপাহৰিব এইটো অত্যন্ত দৰকাৰী এইটো আচলতে ৰূপ দিয়ে আপোনালোকৰ ডিজাইনটোক এইটো এমবছ নামৰ অপশ্যনটোত এইটোত ক্লিক কৰি দিব এনেকৈ আৰু এইটো এনেবল কৰি দিব এইটো আচলতে প্ৰকৃত ৰূপ দিয়ে আপোনাৰ ডিজাইনটোক এনেকৈ কৈ দিব কি সুন্দৰ দেখিছে ওকে চ' আগৰবাৰৰ দৰে এইটো আপোনালোকে কি কৰিব এক মিনিট আগৰবাৰৰ দৰে এইটো আপোনালোকে লক কৰি ল'ব আপোনালোকেতো জানে কেনেকৈ লক কৰে মই আপোনালোকক কৈছোঁ ইতিমধ্যে আগৰবাৰৰ দৰে লক কৰি ল'ব তাৰপাছত আপোনালোকে গেলাৰীত যাব আকৌ আপোনালোকক এটা ইমেজ দিম সেইটো আচলতে আপোনালোকে ডাউনলোড কৰি ল'ব মই ডেছক্ৰিপশ্যনত লিংকটো দিম ইয়াৰো গৈ আগৰবাৰৰ দৰে আপোনালোকে কি কৰক ইৰেজ বেকগ্ৰাউণ্ড যাওক এইবাৰ চাওক বেকগ্ৰাউণ্ড আমি হোৱাইট বেকগ্ৰাউণ্ডটো আমি ইৰেজ কৰিব লাগিব চ' আমি হোৱাইট কালাৰটো এনেকৈ চিলেক্ট কৰি ল'ব লাগিব এয়া এনেকৈ আমি হোৱাইট কালাৰটো চিলেক্ট কৰি ল'ব লাগিব তাৰপিছত অ'কে কৰি দিলোঁ অ'কে কৰি দিয়াৰ পাছত আমি কিছুমান 1 মিনিট অ'কে চ' এনেকৈ দিয়াৰ পাছত আমি 3D এফেক্ট দিব পাৰিম অ'কে 3D এফেক্ট দিয়াৰ পাছত আমি কি কৰিব পাৰিম শ্বেড অপশ্যন ইনেবল কৰিব পাৰিম বা এইটো দিব পাৰিম এনেকৈ মুঠতে যি ভাল লাগে আপোনালোকে দি থাকিব বিভিন্ন ধৰণৰ আচলতে ডিজাইন পাব আপোনালোকে তাৰপাছত আপোনালোকে কি কৰিব এইটো ইমেজো আগৰবাৰৰ দৰে মই আপোনালোকক শিকাইছিলোঁ সেনেকৈ লক কৰি থৈ দিব লক কৰি থৈ দিয়াৰ পাছত আৰু এটা ইমেজ আনিব এইটো লাষ্ট প্ৰচেছ হয় এণ্ডিং হ'বই আৰু এইটো ষ্টাৰ ইমেজটো দিয়ে সকলোৱে ওপৰত এনেকৈ লগাই দিব ইটছ ফিনিছ এয়া দেখিবলৈ বেছি কি এটা সুন্দৰ লুক পাইছে আপোনালোকৰ ফটোখনে দেন এইটো অপশ্যনত যাব সেভ এজ ইমেজ অপশ্যনটো ক্লিক কৰি সেভ টু গেলাৰী অপশ্যনটো ক্লিক কৰি দিব তাৰপিছত এনেকৈ ডাউনলোড হৈ যাব আপোনালোকৰ গেলাৰীত গুচি যাব চিধাই তাৰপিছত আপোনালোকে পিকচাৰ্টত আকৌ যাব অলপমান কাম বাকী আছে পিকচাৰ্টত গৈ আপোনালোকে যিটো ইমেজ ডাউনলোড কৰিলে ইতিমধ্যে পিক্সেল লেবৰ পৰা সেইটোত যাব আৰু টুল অপশ্যনটো ক্লিক কৰি ক্ৰপ অপশ্যনটোত ক্লিক কৰি অলপমান ক্ৰপ কৰি ল'ব কাষৰ অলপ বেকগ্ৰাউণ্ড আছেতো এইটো ক্ৰপ কৰি লৈ অ'কে কৰি দিব ইয়াত দেখিবলৈ বেছি এটা সুন্দৰ লুক আকৌ এইটো এনেকৈ জানেইতো আপোনালোকে এনেকৈ যাব শ্বেয়াৰত যাব আৰু এইটো গেলাৰীত গৈ ছেভ কৰি দিব আপোনালোকৰ গেলাৰীত যাই চাওক এতিয়া কি এটা সুন্দৰ আৰু এইটো ফটো আপোনালোকে ডিপিত দিয়ক হোৱাটছআপ ডিপিত দিয়ক বা ষ্টেটাছত দিয়ক ফেচবুকত শ্বেয়াৰ কৰক আৰু আপোনালোকে সেই অলপ লেবেল দিয়ক লেবেল আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে কিবা শিকিব পাৰিলে চ' লাইক কৰক কমেণ্ট কৰক এই ভিডিঅ'টোৰ তলত আৰু নেক্সট ভিডিঅ' কেনেকুৱা আহিব লাগিব কি টপিকৰ ওপৰত দিব লাগিব
এণ্ড আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একদমেই নাপাহৰিব চ' ফ্ৰেণ্ডছ নতুন চেনেলে ফ্ৰেণ্ডছ একদম ছাপোৰ্ট কৰক আপোনালোকে চ' আজিলৈ ইমানেই বাই